সোনকালে ঘুজি দেৱজিত দাস মোৰ লোৱা নাম কালি চাৰে তিনিটা বজাতে ঘৰৰ পৰা আহিছিল আহি ইয়াতে খেলা ধূলা কৰি আছিলে স্কুলৰ ওচৰতে সিহঁতক ফ্ৰণ্টৰ স্কুলৰ ওচৰতে দোকানত পকৰি খাই বহি আছে বুলি কৈছিলে চাৰি চাৰিটামান বজালৈকে তাৰপিছত আমি বাৰু খেলি আছোঁ আহিব কিন্তু সন্ধিয়ালৈকে অহা নাই যেতিয়া বাপেকে আহিছে কামবোৰ পাম বোলো ল'ৰাটোৱে এতিয়ালৈকে অহা নাই তাৰপৰা বাপেকে চেণ্টাৰত মানি বা নিজ মেলা আহি আছে চাবলৈ গৈছে বোলে তাত নাইনো তেতিয়া আমি ভাবিছোঁ ওলাই আহিব লাগিবলৈ চাইছোঁ নাই বিচাৰি পোৱা নাই দেখি আমি তেতিয়াহে আমি ভাবিছোঁ যে নাই ক'ৰবালৈ গ'ল নাই আৰু এতিয়া বোলো যদি বায়ে দেখে জনাব লাগে কালি চাৰিটামান বজাৰ পৰা নাই এতিয়ালৈকে কালি মানে প্ৰায় চাৰিমান বজাত মা ল'ৰা মোৰ নিজৰ ল'ৰা সন্তোষ বৰা আৰু লগত এটা লগৰীয়া চাৰিজন আৰু এজন পাঁচজন টুটেল দিলদান বুলি কয় সেইজনৰ সৈতে বৰ্তমান কালি চাৰিমান বজাৰ পৰা ধৰি মানে অনুসন্ধান পোৱা নাই একেটা চুবুৰীয়া একেটা চুবুৰীয়ে গোটেইকেইজন একে লগতে খেলা ধূলা কৰি থকা মানে বিচাৰি পোৱা নাই মানে চাৰিমান বজাত ভাবিছোঁ যে খেলা ধূলা কৰি কৰি আছে ক'ৰবাত আৰু নিশ্চয় সন্ধিয়া লাগিব ঘৰলৈ আহিব সন্ধিয়া যেতিয়া লাগি গৈছে তেতিয়া টাইম হৈছে তেতিয়া বিচাৰ কচা হৈছে যে অহা নাই এতিয়ালৈকে মোৰ দোকান আছে দোকানৰ পৰা মাকলৈ ফোন কৰিছোঁ যে বোলে লৈ আহিল নে বোলে নাই আহা মাকে ফোন কৰিছে এতিয়া সাতটামান বজালৈকে বিচাৰ কোচা হৈছে তেতিয়া হোৱা নাই তেতিয়া কৈছে যে বোলে দেখিছিলোঁ চাৰিজন ল'ৰা ইয়াত ঘূৰি আছে তাৰপৰা এনেকৈ দনি পলুখন আহিছিলে আহি পেলাই বোলে ৰাখিছিলে তেতিয়া উঠিছিলে হাবিৰ মাজত এনেকৈ আন্ধাত ৰখি আছিল বুলি কৈছিলে বোলে আকৌ সেই একেটা ডবাতে গোটেইকেইজন উঠি যোৱা কিনে মই দেখিছোঁ কিন্তু একদম সমান চাইজো লোৱা আৰু হয়ো তেতিয়া মানে গোটেইকেইজনে সমান চাইজৰ সমান বয়স হয় মানে গোটেইকেইজন পঢ়ি আছে আমাৰজন এইবাৰ ক্লাছ নাইনত আৰু এইটো বৰণাহানী হাইস্কুল বাকীকেইজন এজন পঢ়ে শংকৰ মাধৱ সেইজন টেনত পঢ়ি আছে এজন তাৰপৰা এজন ফাৰ্ষ্ট এজনী সেইজন গোহাঁই কমলত পঢ়ি আছে তাৰপৰা ইজন এজনো টেনতে এজন এইটত পঢ়ি আছে শংকৰ দেৱ এতিয়া এবাৰ মানে কি আৰু গোটেই সকলো অসমবাসীকে মানে জনা যে ক'ৰবাত যদি এইটো অনুসন্ধান পায় বা যোগাযোগ নম্বৰ দিম আপোনালোকক সেই যোগাযোগত যাতে পালে ভাল আৰু তেনেকুৱা দুচ ক'বলৈ পৰিছে বুলি ভাবোঁ কাৰণ কেলৈ আজিকালি মানুহ নিচে নি পেলাই ক'ৰবাত বেচা কিনা হৈ আছে তেনেকুৱাও হৈ আছে আৰু সেই কথাটোক লৈ পেলাই অকণমান মানে চিন্তনীয় হৈছোঁ আমি প্ৰশাসনৰ প্ৰতি এটাই আহ্বান প্ৰশাসন সোধোঁ গোটেই ভাৰতবৰ্ষ প্ৰশাসন যিমানখিনি আছে আপোনালোকৰ যোগেদি সেইমতে যাতে অনুসন্ধানটো লৈ মেলি আমাৰ ল'ৰাকেইটাক যাতে উদ্ধাৰ কৰি দিয়ে কালি এতিয়া চাৰিটা বজাৰ পৰা ল'ৰাকেইটা নাইকিয়া হৈছে মই শুনিবলৈ পালোঁ বেয়া লাগিছে আমাৰ মাক দেউতাকো বহুত চিন্তিত হৈ আছে গাঁৱৰ গাঁৱৰ মানুহো চিন্তিত হৈ আছে ল'ৰাকেইটা ক'লৈ গ'ল গতিকে কোনোবা দুষ্ট চক্ৰ যদি পৰিছে কলত তেতিয়াতো আমাৰ অসুবিধা হ'ব মই ভাবিছোঁ অসমৰ প্ৰশাসন সকলো লগ হৈ সেই ল'ৰাকেইটাই উদ্ধাৰ কৰি দিয়ে যেন তাৰমানে পৰীক্ষা আছিলে আজি কালিয়ে পুখুৰী খাই আছিলে দোকানত তাৰপৰা অকস্মাত তাৰমানে নাইকিয়া হ'ল আৰু ময়ো তাৰমানে কামলৈ গুচি গ'লোঁ চাৰে তিনিটামান বজাত তাৰপৰা মাকেও গৰু আনিবলৈ গ'ল তেনেকুৱা চলাতে ল'ৰাকেইটা নাইকিয়া হ'ল একেগাঁও একেগাঁও এতিয়া নামটো হ'ল টগেন বৰা এতিয়া একেখন গাঁৱে পালোগৈ এতিয়া আপোনালোকে কিবা এটা সহায় এটা কৰি অনুৰোধ কৰি দিলোঁ আৰু